অমিক্রণতেই সমাপ্তি ঘটিব পাৰে কোভিড মহামাৰীৰ। নতুন প্ৰকৰণ অমিক্রণে দেশত কোভিড 19ৰ তৃতীয় জোৱাৰ সংক্ৰমণত ভয়াৱহ মাত্ৰা প্ৰদান কৰিছে। দক্ষিণ আফ্ৰিকাত প্ৰথমে চিনাক্ত নভেল কৰোনা ভাইৰাছৰ নতুন প্ৰকৰণ অমিক্রণ অধিক সংক্ৰমণশীল যদিও ইয়াৰ ক্ষতি পূৰ্বৰ ডেল্টা প্ৰকৰণতকৈ কম হলেও অমিক্রণে বিশ্বজুৰি সংক্ৰমণেৰে ত্ৰাসিত কৰি ৰাখিছে। এনে সময়তে মুম্বাই মেট্ৰপলিচ হেল্থকেয়াৰ লিমিটেডৰ ছাইণ্টিফিক বিজনেছ এণ্ড হেড অফ ডিপাৰ্টমেণ্ট ফৰ ক্লিনিকেল মাইক্ৰবায়'লজি, ইনফেকচাইজ মলিকুলাৰ বায়'লজি এণ্ড ভাইৰলজিৰ বিশেষজ্ঞ ডক্টৰ নিৰঞ্জন পাটিলে নতুন প্ৰকৰণ অমিক্রণে কোভিড মহামাৰীৰ সমাপ্তি ঘটাব পাৰে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। কোভিড মহামাৰী সমাপ্তিৰ দিশে আগবঢ়াৰ প্ৰসংগ উল্লেখ কৰি ভাইৰলজিষ্ট ডক্টৰ নিৰঞ্জন পাটিলে কয় যে ছৰচ কোভ টু এটি আৰ এন এ ভাইৰাছ আৰু আৰ এন এ ভাইৰাছৰ দৰে ই অতি উচ্চ হাৰত উৎপৰিৱৰ্তিত হৈছে। যদি ভাইৰাছৰ সংক্ৰমণ অতি ভয়াৱহ হৈ পৰে আৰু ই জীৱনৰ হানি কৰে আৰু তেতিয়া ইয়াৰ সংক্ৰমণৰ মাত্ৰা বন্ধ হ'বলৈ ধৰে। এনে পৰিপ্ৰেক্ষিতত ছৰচ কোভটো দীৰ্ঘদিন ধৰি চলি নাথাকে। অমিক্রণে কোভিড মহামাৰীৰ সমাপ্তি ঘটাব পাৰে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়োৱা ভাইৰলজিষ্ট ডক্টৰ পাটিলৰ মতে পূৰ্বৰ টু প্ৰকৰণতকৈ অমিক্রণ কম ভয়াৱহ। হংকং বিশ্ববিদ্যালয় আৰু ইউনিভাৰ্চিটি কলেজ অফ লণ্ডনে চলোৱা অধ্যয়ন মতে অমিক্রণ প্ৰকৰণে পূৰ্বৰ প্ৰকৰণতকৈ শ্বাস প্ৰশ্বাস প্ৰক্ৰিয়া আৰু হাঁফৰ কম আঘাত কৰে। এনে পৰিপ্ৰেক্ষিতত অক্সিজেনৰ পৰিমাণ দেহত হ্ৰাস পোৱাৰ ক্ষেত্ৰত কিছু কম হৈ থাকে, যাৰ বাবে অমিক্রণত আক্ৰান্ত হ'লে চিকিৎসালয়ত ভৰ্তি হোৱা আৰু আই চি ইউত ভৰ্তি হোৱাৰ সম্ভাৱনা কম। এই ৰোগৰ সময় অতি চুটি। এই ৰোগত আক্ৰান্ত হ'লে 3ৰ পৰা সৰ্বোচ্চ 7 দিনলৈ চলি থাকে। অমিক্রণ আক্ৰান্ত 85ৰ পৰা 90% উপসৰ্গবিহীন আৰু আংশিকভাৱে টীকাকৰণ কৰা লোক। ভাইৰলজিষ্ট ডক্টৰ পাটিলে ডেল্টা প্ৰকৰণ অথবা ডেল্টা প্লাছৰ তুলনাত অমিক্রণত উপসৰ্গবিহীনভাৱে আক্ৰান্ত হয় বুলি উল্লেখ কৰি টীকাকৰণ নকৰা ব্যক্তিক সহজতে সংক্ৰমিত কৰে বুলি কয়। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।